আজি মই আপোনালোকক কলৰ মালপোৱা বনাবলৈ শিকাম। কলৰ মালপোৱাৰ কাৰণে আমাক প্ৰয়োজন হ'ব এটা কণী, দুটা কল, অলপ পৰিমাণে চেনি আৰু অলপ ময়দা। এতিয়া মই এটা মিক্সাৰ বাতি লৈ তাত দুটা কল এড কৰিছোঁ আৰু এটা কণী এড কৰিছোঁ আৰু মই সৰুকৈ দুচামুচ চেনি এড কৰিছোঁ আৰু মই তিনি চামুচ ময়দা এড কৰিছোঁ আৰু এতিয়া মই মিক্সাৰটো চলাম। এতিয়া মই মিশ্ৰণখিনি এটা বাতিত উলিয়াই লৈছোঁ। এতিয়া গেছটো জ্বলাই মই টাৱাখন দি দিছোঁ। টাৱাখন অলপ গৰম হোৱাত মই ৰিফাইন দিছোঁ। নন ষ্টিকি টাৱাৰ যে খুব সোনকালে গৰম হৈ যায়। আৰু এতিয়া মই তাত মিশ্ৰণখিনি সৰু হেতা এখনে দিছোঁ। এতিয়া দেখিছে নহয় প্ৰথমটো অলপ ৰঙাকৈ অকণমান কালাৰ আহিছে। এতিয়া মই তাক লুটিয়াই দিছোঁ। কলৰ পিঠা যে গুড়ৰ পিঠা যেনেকৈ সোনকালে কালাৰটো আহি যায় এনেকৈ কলৰ পিঠাও সোনকালে কালাৰ আহি যায়। যদি আপোনালোকৰ ঘৰত কল পকি ৰহি গৈছে তেতিয়াহ'লে এনেকৈ মালপোৱা বনাবচোন। জাহাজী কলো বনাব পাৰিব, চেনিকলো বনাব পাৰিব, মালভোগ কলো বনাব পাৰিব। এয়া মোৰ কলৰ মালপোৱা ৰেডি হৈ গ'ল। মই ইমান বিশেষ বনাব নাজানো কিন্তু দেই, খালি অলপ চেষ্টা কৰিছোঁ আৰু শিকিবলৈ চেষ্টা কৰিছোঁ। মই ল'ৰাটোক খোৱাবলৈ কল আনো যে কলবিলাক সোনকালে পকি ৰহি যায়। সদায় কল খাই ভাল নালাগে ন, তেতিয়া ভাবিলোঁ কেনেকৈ মই কলৰ পৰা কিবা এটা বনাব পাৰোঁ, মালপোৱা বা পিঠা। তাৰপৰা বনালোঁ এদিন, খাই ইমান ভাল লাগিলে তাৰপৰা ভাবিলোঁ কি মই বনোৱাটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আৰু মোৰ ভিডিঅ'টো চাই ভাল লাগিলে যদি লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু শ্বেয়াৰ কৰিব।